तिनसुकिया में सामूहिक संक्रमण फैलने का खतरा। तिनसुकिया के दो अंचल में स्थित दो मकान कंटेनमेंट जोन घोषित। तिनसुकिया तामुलबाड़ी शुक्ला ट्रक स्टैंड के समक्ष का भवन कंटेनमेंट जोन घोषित। रेलवे कॉलोनी स्थित हरिजन कॉलोनी का क्वार्टर नंबर 1/4D कंटेनमेंट जोन घोषित। तिनसुकिया शहर में लगातार कोरोना रोगियों की संख्या बढ़ रही है। बाहर से आकर क्वारंटाइन सेंटर में रह रहे लोगों में से कोरोना रोगी की पहचान होने पर लोगों को उतनी चिंता नहीं होती है जितना घर पर क्वारंटाइन में रह घूमने फिरने वाले व्यक्ति के कोरोना रोगी के रूप में पहचान होने पे होती है। प्रशासन द्वारा दी गई जानकारी के अनुसार तिनसुकिया तामुलबाड़ी शुक्ला ट्रक स्टैंड के समक्ष भवन के निवासी अबुल बसार एवं अबुल खैर उर्फ सोनू तथा रेलवे कॉलोनी स्थित कालीबाड़ी हरिजन कॉलोनी के क्वार्टर नंबर 1/4D के निवासी विजय हरिजन को कोरोना पॉजिटिव पाया गया है। इसके अलावा सदिया निवासी जून छेत्री नामक महिला को कोरोना पॉजिटिव पाया गया है। उल्लेखनीय है कि अबुल बसार एवं अबुल खैर उर्फ सोनू भाई हैं एवं इनकी दुकान तिनसुकिया टीडीए मार्केट में है। दोनों भाई बिहार से आने के बाद घर पे क्वारंटाइन में थे, पर अबुल खैर उर्फ सोनू क्वारंटाइन के समय बुलेट मोटर बाइक लेकर टीडीए मार्केट में जाने के साथ शहर के भिन्न अंचलों में घूमा करता था। उसके पॉजिटिव पाए जाने के बाद पूरे टीडीए मार्केट के साथ तिनसुकिया शहर में सनसनी फैली हुई है। तिनसुकिया के जागरूक समाज द्वारा टीडीए मार्केट को क्वारंटाइन जोन घोषित करने की मांग की जा रही है। সকল ব্যক্তি বাহিৰৰ পৰা আহিছে, যিসকল ব্যক্তিক ইতিমধ্যে হোম কোৱাৰেণ্টাইনত ৰখা আছে, সেই ব্যক্তিসকলে আচলতে ঘৰৰ পৰা তেওঁলোকে কোৱাৰেণ্টাইন সময় যেতিয়ালৈকে শেষ নহয় তেতিয়ালৈকে তেওঁলোকে ঘূৰি ফুৰিব নালাগে। আৰু তেনে ব্যক্তি যদি ঘূৰি ফুৰিছে সেইসকলৰ ওপৰত তিনিচুকীয়া জিলা প্ৰশাসন ৰাজ্য চৰকাৰে তেওঁলোকৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এইটো কাৰণেই কৰিব লাগে যে মানৱ জাতিৰ কল্যাণৰ কাৰণে এনে সংকট মুহূৰ্তত এইসকল ব্যক্তিয়ে মানুহৰ কাৰণে আটাইতকৈ ভয়ংকৰ পৰিস্থিতি সৃষ্টি কৰিব পাৰে। গতিকে এইসকল ব্যক্তিক বন্দী কৰি থকা অতি প্ৰয়োজন। আৰু ইতিমধ্যে আপুনি যি প্ৰশ্ন সুধিছে, যিকেইজন ব্যক্তিয়ে টি ডি এ মাৰ্কেটলৈ আদি কৰি সমগ্ৰ তিনিচুকীয়াত ঘূৰি ফুৰিছে তেওঁলোকে হোম কোৱাৰেণ্টাইন থকাৰ অৱস্থাত, সেই ব্যক্তিসকলক শীঘ্ৰে তেওঁলোকক মোৰ হিচাপত তেওঁলোকে এৰেষ্ট কৰিব লাগে আচলতে। আৰু তেওঁলোকক আৰু লগতে টি ডি এ যিখন মাৰ্কেট সেইখন ইতিমধ্যে কোৱাৰেণ্টাইনত ৰাখিব লাগে। আৰু টি ডি এ মাৰ্কেটত যিমান তাত ব্যৱসায় আছে ব্যৱসায়ীসকলে এই টেষ্টটো কৰি ল'ব লাগে, কাৰণ কি তেওঁলোকে ৰাইজৰ সুবিধাৰ্থে গ্ৰাহকসকলৰ সুবিধাৰ্থে তেওঁলোকৰ সৈতে বহু মানুহৰ যোগাযোগ হয়, সংযোগ হয়, গতিকে বহুতলৈ সংক্ৰমণ হ'ব পাৰে। গতিকে তেওঁলোকৰ নিজৰ এটা দায়িত্ব যে তেওঁলোকে নিজেও এই যিটো ক'ভিড টেষ্ট তেওঁলোকে কৰাই ল'ব লাগে, পৰীক্ষা কৰাই ল'ব লাগে। আৰু যেতিয়ালৈকে তেওঁলোকৰ নিগেটিভ নাহে বা যেতিয়ালৈকে ৰিজাল্ট তেওঁলোকৰ ভাল নাহে তেতিয়ালৈকে তেওঁলোকে টি ডি এ এনেধৰণৰ যিটো তেওঁলোকে গোটেই সমগ্ৰ মাৰ্কেটখন কোৱাৰেণ্টাইন ৰাখি তেওঁ মাৰ্কেটখন আচলতে চিল কৰিব লাগে। আচলতে এটা প্ৰথম কথা ক'বলৈ হ'লে আচলতে তিনিচুকীয়াত গম নোপোৱাকৈ ৰাজহুৱা কোনো ধৰণৰ চৰকাৰী ঘোষণা নকৰাকৈ এটা কথা আমি প্ৰতিমাহে বাধ্য হৈছোঁ মই পুনৰ কৈছোঁ, আমি বাধ্য হৈছোঁ যে তিনিচুকীয়া চহৰখনতো গণসংক্ৰামক ক্ৰমান্বয়ে আগবাঢ়ি গৈ আছে। হোম কোৱাৰেণ্টাইনৰ নামত আচলতে ইয়াত ধেমালি হৈছে। চৰকাৰে এই সমগ্ৰ বিষয়টো ঢিলা কৰি চাই আছে যে এগৰাকী মহিলা যিগৰাকী মহিলাৰ পৰা তেওঁলোকৰ 73 33 লোকে আছিলে, দুটা শৌচাগাৰ দুটা বাথৰুম এই ধৰণৰ থকা লোকো আছিলে, যেনেকৈ গাখীৰ বিক্ৰী কৰিছে, বিভিন্ন অঞ্চলত গাখীৰ বিক্ৰী কৰিছিলে, সেই কথা আছে। আৰু শেহতীয়াকৈ দুজন ব্যক্তি যিজন ব্যক্তি ধৰাল তেওঁ এজনক গোটেই চহৰ ঘূৰি ফুৰিছিলে, বাইক লৈ ঘূৰি ফুৰিছিলে আৰু তেওঁৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা নাছিলে, তেওঁৰ ওপৰতে এনে পোৱা হ'ল। যিটো টি ডি এ মাৰ্কেটখন এতিয়ালৈকে আচলতে মুকলি হৈ আছে বা অন্য বিভিন্ন ঠাই আছে, আৰু এইসমূহে আচলতে দেখুৱাইছে কৰোণাক লৈ আচলতে আমি কিমান সজাগ। আৰু প্ৰশাসনে যিটো কঠোৰতা ল'ব লাগে সেই কঠোৰতা নোলোৱাৰ কাৰণে এই ধৰণৰ ৰোগ ক্ৰমাৎ বৃদ্ধি পাই গৈ আছে। আমি সন্দেহ কৰিছোঁ বহুতো এতিয়াও লুপ্ত হৈ আছে, লুকাই আছে বিভিন্ন স্থানত। কৰোণা কিন্তু সংক্ৰামক হ'বলৈ আৰম্ভ হৈছে তিনিচুকীয়া চহৰখনত মনে মনে, প্ৰশাসন কিন্তু যথেষ্ট ঢিলা হৈ আছে। টি ডি এ মাৰ্কেটখন আচলতে কালিৰ ঘটনাটোৰ পৰৱৰ্তী পৰ্যায়ত টি ডি এ মাৰ্কেটখন ইতিমধ্যে কোৱাৰেণ্টাইন জোন হিচাপে বন্ধ কৰিব লাগে। টি ডি এ মাৰ্কেট বুলি নহয় আৰু বিভিন্ন যিসমূহ ঠাইত য'তে ওলাইছে সেইসমূহ সম্পূৰ্ণ চেণ্টাৰসমূহে আচলতে কোৱাৰেণ্টাইন জোন হিচাপে বন্ধ কৰি দিব লাগে। থেংক ইউ।